हेलो फ्रेंड स्वागतम जनाइছো আজিৰ নতুন এইটো ভিডিঅলৈ আজি আপোনালোকক দেখুৱাম ওয়্যাৰলেস টেস্টাৰ বনোৱা যেটোৰ সহায়ত আপোনালোকে এটা তাৰেদি কাৰেন্ট আহিছে না নাই এটো পৰীক্ষা কৰিবলৈ তাৰত টাচ কৰিব নালাগে ওচৰত লৈ গলে আপুনি বুজি পাব যে ইয়াতে কাৰেন্ট আছে নে নাই এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক্স নতুন ভিডিঅ পাবলৈ মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব লগতে ভিডিঅটো স্কিপ নকৰিব প্ৰথমৰ পৰা শেষলৈ চাব আপুনি নিজে এটো বনাব পাৰিব ঘৰতে কি ইলেক্ট্ৰনিক্স কম্পোনেন্ট লাগিব চাওক BC547 ট্ৰানজিস্টৰ 3টা ইলেক্ট্ৰিক বাজাৰ 5 ভোল্টৰ এটা 5 mm LED এটা যেটো ইন্ডিকেট কৰিবলৈ ব্যৱহাৰ কৰিম আমি এই টেস্টাৰটো ৰান কৰিবলৈ 3.7 ভোল্টৰ এটা ব্যাটাৰী ইউজ কৰিম আমি আপোনালোকে 5 ভোল্টও ইউজ কৰিব পাৰিব আৰু লাগিব সুইচ যেটো আমি অন অফ কৰাৰ কাৰণে ব্যৱহাৰ কৰিম প্ৰায় 20 সেমি কপাৰ ওয়্যাৰ লাগিব যেটো আমি এন্টেনাৰ হিচাপে ব্যৱহাৰ কৰিম 20 সেমি PVC পাইপ লব যেটো আমি ইলেক্ট্ৰনিক কম্পোনেন্ট কেটা গুটেই কেটা ইয়াতে ভৰাই দিম এই কাৰণে এটো ইউজ কৰিছো কানেকশন ডায়াগ্ৰামটো আগতে চাই লওক ইয়াতে বুজি পালে আপোনালোকে প্ৰ্যাকটিক্যালি বনাত সহায় হ'ব চাওক প্ৰথমে ট্ৰানজিস্টৰৰ প্ৰথমটো পিন অৰ্থাৎ কালেক্টৰ পিন কিটা একেলগ কৰি সোল্ডাৰিং কৰি দিব এতিয়া প্ৰথমটো ট্ৰানজিস্টৰৰ ইমিটাৰৰ পইণ্টৰ লগত দ্বিতীয়টো ট্ৰানজিস্টৰৰ বেস পিন সোল্ডাৰিং কৰিব একেদৰে দ্বিতীয়টো ইমিটাৰৰ পৰা তৃতীয়টোৰ বেছত সোল্ডাৰিং কৰিব এক নম্বৰ পিনৰ খালি থকা মাজৰটো পিন অৰ্থাৎ বেস পিনৰ পৰা এটা ওয়্যাৰ লৈ এন্টেনাত লগাই দিব এতিয়া 3 নম্বৰ ট্ৰানজিস্টৰৰ খালি থকা পিন অৰ্থাৎ ইমিটাৰ পিনৰ পৰা ব্যাটাৰীৰ নেগেটিভত লগাব এতিয়া ব্যাটাৰীৰ পজিটিভৰ পৰা সুইচৰ হৈতে বাজাৰৰ পজিটিভ আৰু এলইডিৰ পজিটিভত এটা ওয়্যাৰ লগাব এতিয়া বাজাৰ আৰু এলইডিৰ নেগেটিভ ট্ৰানজিস্টৰ 3টা কালেক্টৰ একেলগ কৰা পিনত লগাই দিব এইটো হল ফাইনাল ডায়াগ্ৰাম এটো আপোনালোকে স্ক্ৰিনশ্বট মাৰি ৰাখক এটো প্ৰজেক্ট কৰাৰ সময়ত চাই প্ৰজেক্ট কৰিব ইয়াতে প্ৰথমটো ট্ৰানজিস্টৰৰ ইমিটাৰ পিনৰ হৈতে দ্বিতীয়টো ট্ৰানজিস্টৰৰ বেস পইণ্ট সোল্ডাৰিং কৰিছো আৰু দুয়োটা ট্ৰানজিস্টৰৰ কালেক্টৰ পিন সোল্ডাৰিং কৰি দিছো আৰু তৃতীয়টো ট্ৰানজিস্টৰৰ মাজৰটো পিন অৰ্থাৎ বেস পিনটো দ্বিতীয়টোৰ ইমিটাৰ পিনৰ হৈতে সোল্ডাৰিং কৰিছো আৰু কালেক্টৰ পিন বাকি দুটা কালেক্টৰ পিনৰ হৈতে একেলগ কৰিছো চাওক 3টা কালেক্টৰ পিন একেলগে কৰি সোল্ডাৰিং কৰি দিছো প্ৰথমটো ট্ৰানজিস্টৰৰ বেস পিনটো খালি আছে সোল্ডাৰিং কৰিব আৰু শেষৰ ট্ৰানজিস্টৰৰ ইমিটাৰ পিনটো খালি আছে প্ৰথমটো ট্ৰানজিস্টৰ খালি থকা বেস পিনত আমি 20 সেমি কপাৰ ওয়্যাৰ লগাম যেটো আমি পিছে এন্টেনা হিচাপে ব্যৱহাৰ কৰিম এলইডিৰ পজিটিভ নেগেটিভ সোল্ডাৰিং কৰি আছো ঠিক একেদৰে বাজাৰৰ পজিটিভ আৰু নেগেটিভ সোল্ডাৰিং কৰিম দুটা ওয়্যাৰ লৈ বাজাৰত পজিটিভ আৰু নেগেটিভ মাৰ্ক কৰি দিয়া আছে পজিটিভ আৰু নেগেটিভ সোল্ডাৰিং কৰিলো আপোনালোকেও কৰিব PVC পাইপ মই কাটি লৈছো মাপ অনুযায়ী সুইচটো কত বহাম বাজাৰটো কত বহিব ইন্ডিকেটৰ এলইডিটো কত বহিব এনেকুৱাকে মই কাটি লৈছো এতিয়া তৃতীয়টো ট্ৰানজিস্টৰ খালি থকা ইমিটাৰ পিনত মই এটুকুৰা ব্ল্যাক ওয়্যাৰ লগাই আছো যেটো ব্যাটাৰী নেগেটিভত লগাম লাষ্টত এতিয়া ট্ৰানজিস্টৰ কানেকশন কেইটা আৰু একবাৰ ভালদৰে চাই লওক প্ৰথমটো ট্ৰানজিস্টৰ বেছত এটো এন্টেনাৰ ওয়্যাৰ লগাই দিছো শেষৰ ট্ৰানজিস্টৰ ইমিটাৰ পইণ্টত এটা ব্যাটাৰীৰ ব্ল্যাক ওয়্যাৰ লগাই দিছো তিনিটা ট্ৰানজিস্টৰ কমন কৰা কালেক্টৰ পিনৰ পৰা এটা ব্ল্যাক ওয়্যাৰ ৰাখিছো যেটো এলইডি আৰু বাজাৰৰ নেগেটিভত যাব ট্ৰানজিস্টৰ কেইটা টাৰ্মিনাল একেলগ হৈ শৰ্ট সাৰ্কিট যাতে না হয় সেইভাবে শৰ্টগুলো ইউজ কৰি আছো গ্লু গানেৰে ভালকে এটো ইনসুলেট কৰি দি আছো
রেড ওয়্যার তিনিটা দেখা পাইছে রেড ওয়্যার কেইটা হল এটা হল এলইডি আনটু হল বাজার আর এটা ডাইরেক্ট ব্যাটারিত যাব পজিটিভ লাইন ট্রানজিস্টরত না যায় খালি এলইডির পজিটিভ আর বাজারের পজিটিভে যাব ইয়াতে তিনিটা ব্ল্যাক ওয়্যার দেখা পাইছে এটা হল এলইডির পৰা অহা আৰু আনটো হল বাজার আৰু এটা হল সুইজৰ পৰা সুইজৰ হইতে ইয়াতে তিনিটা ট্রানজিস্টর কমন কালেক্টর পিনৰ পৰা সুইচটো লগাই আনিছো ট্রানজিস্টর তিনিটা সৰুৱে টুকুৰা পাইপ লৈ পাইপৰ ভিতৰত ভৰাই দি আছো এন্টিনা ওয়্যারটো বাহিৰত ৰাখি প্লাষ্টিকেৰে পাইপৰ মুখটো ঢাকি দি আছো এই ওয়্যাৰটো কলমৰ ৰিফিল লৈ এইটো এন্টিনাৰ নিচিনা বনাই দি আছো আপোনালোকে এনেকুৱা স্প্ৰিঙৰ নিচিনা বনাই দিব এতিয়া ব্যাটাৰীটো পাইপৰ ভিতৰত ভৰাই দি আছো ব্যাটাৰীৰ পজিটিভ তাৰটো এলইডি আৰু বাজাৰৰ পজিটিভত যাব নেগেটিভ তাৰটো সুইচৰ সৈতে ট্ৰানজিস্টৰত যাব কানেকশন হোৱাৰ পিছত ভালকে পিভিসি টেপ লগাই দিব এতিয়া টেষ্ট কৰিম এটো ডাইৰেক্ট 220 ভোল্ট লাইনত টেষ্ট কৰি আছো ইয়াতে টাচ কৰিব নালাগে ওপৰেদি এনেকুৱা ৰাখিলে চাওক ইন্ডিকেটৰটো জ্বলিব আৰু ফ্ৰেন্ড বাজাৰটো যে লগাইছো হেতুত ইমান সাউন্ড নকৰে মই টেষ্ট কৰিছো এই কাৰণে আপোনালোকে কি কৰিব বাজাৰটো খুলি দিব ডাইৰেক্ট এলইডি টো ইন্ডিকেট কৰিব যেনেকুৱা কৈ নিয়ন টেষ্টাৰে আমাৰ ডাইৰেক্ট লাইটটো হে জ্বলে ঠিক একেদৰে এইটো আপোনালোকে টাচ কৰিব নালাগে কিন্তু ইন্ডিকেট কৰিব বাহিৰৰ পৰা এইটো আমাৰ নিয়ন টেষ্টাৰৰ নিচিনাই কাম কৰিব ফেজ লাইনতে এইটো ইন্ডিকেট কৰিব খালি বাকি নিউট্ৰেলত এইটো ইন্ডিকেট নকৰে